নতুন বছৰ আহিছে বুলি মনটো অলপো ফূৰ্তি নাই, কাৰণ কেলেণ্ডাৰখনহে সলনি হ'ব, জীৱনটো নহয়। জীৱনটো সলনি কৰিবলৈ হ'লে কঠোৰ পৰিশ্ৰম কৰিব লাগিব। এই 2023 বছৰটোত মোৰ বাবে এটা অভিশপ্ত বছৰ দিন হয়, বছৰ সময়। মানে মই এনেকুৱা দুখ যন্ত্ৰণা ডাঙৰ ডাঙৰ ধুমুহাৰ লগত যুঁজিছোঁ, বহুত কষ্ট হৈছে, কষ্ট পাইছোঁ, চকুলো হতাশা বেদনা বহুতে বেয়া দিন মোৰ কাৰণে, আৰু এনেকুৱা এটা দিন মই কেতিয়াও নিবিচাৰোঁ। এই নতুন বছৰটোত এটা কামনা কৰোঁ যে আগতে কৰি অহা ভুলবোৰ দুনাই নহয়, আৰু সেই দিনবোৰ মই কেতিয়াও নিবিচাৰোঁ। সদায় শাৰীৰিক আৰু মানসিকভাৱে অলপ শান্তি বিচাৰোঁ নতুন দিনবোৰত। কিন্তু বছৰটোহে সলনি হৈছে। আমাৰ দৰে দুখ কষ্ট আৰু কঠোৰ সংগ্ৰাম কৰিয়ে থাকিব লাগিব জীৱনত। সেইবাবে যিখিনি দুখ কষ্ট পাইছিলোঁ সেইখিনি যে নতুন বছৰত নহয়, সদায় ভালদৰে থাকিব বিচাৰোঁ, সকলোৰ লগত মিলিজুলি মোকামিলাৰে মৰম চেনেহেৰে। সেইবাবে নতুন বছৰ বুলি একো বিচৰা নাই, বিচাৰিছোঁ সকলোৱে ভালে থাকক, কুশলে থাকক, সকলো মোকামিলাৰ মাজত থাকক, সকলো জীৱন যেন সুখ আৰু শান্তি ভৰি পৰক, তাকেই কামনা কৰোঁ। নতুন বছৰ সকলোলৈকে শুভেচ্ছা জনালোঁ। ভালেই থাকক, সকলো কুশলে থাকক, কাৰোবাক অনিষ্ট নকৰাকৈ আৰু আইন ভংগ নকৰাকৈ মনে যিটো বিচাৰে, মনে যি ভাল লাগে তাকে কৰক, তাকে কৰিব লাগে। মই ভাবোঁ আচলতে জীৱনটো নিজৰ, গতিকে নিজৰ মতে চলিব লাগে। নিজৰ এটা বিবেক আছে, কোনটো শুদ্ধ কোনটো ভুল নিজেই কৰিব লাগে সেইটো। গতিকে নিজৰ জীৱনটো নিজে যিটো মনে ভাল লাগে সেইটোকে কৰিব লাগে। গতিকে এয়াই, নতুন বছৰত সকলো ভাল হওক, কুশলে থাকক। আৰু মানে মোৰ একেবাৰে অসুস্থ হৈ আছোঁ।